Namaskar, Dr. Hongbata Hoyte, Studio at Mopianka. Ahisu khobor mazole. Morigaon Moyongur Nihong Hoytakando, Bhumi Kendrik Hongkhatar Babe, Ejonok Hiroset Kora Hoise, Bhumi Kuorok Dare Khopiyai Korise Hiroset, Rupom Loskore Hoytya Korise Bhumi Kuorok, Bhumik Hiroset Kori Daloi Rupomor Tandob, Hoytyakari Rupom Loskorok Greftar Korise Arokhe. Guwahati Mohanogori Pathor Kuoritu Suraksha Kormi Mitore Udhar Koi Sanchoilo. মৃত লোকজন হৈছে নুনমাটি কৃষ্ণ শর্মা বৃহস্পতিবাৰে সন্ধিয়া নুনমাটি পৰা কৰ্তব্যস্থলীলৈ উলাই আহিছিল লোকজনে অতিৰিক্ত স্বাস্থ্য সেৱা সঞ্চালকৰ কাৰ্যালয়ৰ ভৰাল গৃহত কৰ্মৰত আছিল লোকজন গুৱাহাটী মহানগৰী সানমাৰীৰ ভয়ংকৰ ভূমিস্খলনৰ ফলত বিধ্বস্ত দুটাকৈ পৰিয়ালৰ বাসগৃহ অবৈধ খননৰ বাবে খহি পৰিছে কৃষ্ণনগৰৰ পাহাৰৰ এটা অংশ ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ ললে আৰক্ষী আৰু বন বিভাগৰ লোকে এঘৰ লোকে অবৈধভাৱে খনন কৰিছিল পাহাৰ বাৰিখাৰ পূৰ্বে এনে অনাংকিত ঘটনাক লৈ উত্তেজনা হৈছে অঞ্চলটোৰ ভূমিস্খলনৰ আপোন ঘৰখন হেৰুৱাই দিখহৰা হৈ পৰিছে ভুক্তভোগী পৰিয়ালে শীঘ্ৰে মহানগৰ প্ৰশাসনৰ হস্তক্ষেপ বিচাৰিছে ভুক্তভোগী পৰিয়ালে দুদিনৰ বাবে বন্ধ থাকিব পেট্ৰল পাম্প 30 মাৰ্চৰ পৰা 1 এপ্ৰিললৈ বন্ধ থাকিব পেট্ৰল পাম্প কামৰূপ মহানগৰ আৰু মৰিগাঁও জিলাৰ বন্ধ থাকিব পেট্ৰল পাম্প নৰ্থ ইষ্ট পেট্ৰলিয়াম ডিলাৰছ এছ'চিয়েচনৰ ঘোষণা কেবাটাও দাবীৰে বন্ধ কৰা হ'ব এই দাবী কৰিছে পেট্রোল এসোসিয়েশনে অন্ত পৰিছে এপিএসসি পৰীক্ষা কেলেংকাৰী তদন্তৰ বাবে এছআইটি উচ্চ ন্যায়ালয়ে দিয়া সময়সীমা 28 মাৰ্চত অন্ত পৰিছে ছমাহৰ সময়সীমা তথ্য প্ৰমাণ থকাৰ পিছতো ছমাহত সম্পূৰ্ণ কৰিব নোৱাৰিলে তদন্ত দিব নোৱাৰিলে চাৰ্জশ্বীট কেজনমান ৰাজপত্ৰিত বিষয়া গ্ৰেফতাৰ কৰি সামৰিলে দায়িত্ব অৰুণাচলৰ লংডিঙত প্ৰাক নিৰ্বাচনী হিংসা মনোনয়ন পত্ৰ পৰীক্ষণৰ সময়তে সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ এনপিপি প্ৰাৰ্থী গংদিয়াব গাঞ্চা মনোনয়ন বাতিল কৰাক লৈ উপায়ুক্ত কাৰ্যালয়ত শিলা বৰ্ষণ কৰে দুষ্কৃতিকাৰীয়ে দুৰ্বৃত্ত আক্ৰমণত আহত হৈছে আৰক্ষী অধীক্ষক দেকীয় গুঞ্জা মহানগৰীত বিদ্যালয়ৰ প্ৰধান শিক্ষকক হত্যাৰ চেষ্টা প্ৰধান শিক্ষক প্ৰাঞ্জিত সৌদক ডেগাৰীৰে আক্ৰমণ কৰিছে পদ্মা দাস নামৰ এজন লোকে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে পদ্ম দাসৰ বিৰুদ্ধে বিদ্যালয়লৈ গৈ থকা অৱস্থাত প্ৰধান শিক্ষকক আক্ৰমণ কৰে চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি শিক্ষকক কৰে আক্ৰমণ ফৰেষ্ট গেটৰ শান্তিনগৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা পদ্ম দাসৰ আক্ৰমণত আহত হৈছে প্ৰধান শিক্ষক প্ৰাজিত হাউদ আক্ৰমণত বাধা দিবলৈ অহা এগৰাকী মহিলাও আহত হৈছে ঘটনা সন্দৰ্ভত নুনমাটি থানাত এজাহাৰ দাখিল কৰা হৈছে পূৰ্বেও প্ৰধান শিক্ষকজনক আক্ৰমণৰ চেষ্টা চলাইছিল পদ্ম দাসে নির্বাচনৰ প্ৰাক্ষণত অসমৰ চাৰি জিলাক অশান্ত ঘোষণা অশান্ত ঘোষিত চাৰি জিলাত সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ ম্যাদ ছমাহলৈ বৃদ্ধি কৰা হৈছে তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ জিলাক অশান্ত অঞ্চল ঘোষণা কৰা হৈছে 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ কেন্দ্ৰই দিছে নিৰ্দেশনা শীঘ্ৰে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী নলবাৰী আৰু কোকৰাজত নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে মোদীৰ আগমনক লৈ ব্যাপক প্ৰস্তুতি এতিয়া ৰাজ্যিক বিজেপিৰ এপ্ৰিলত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰক লৈ প্ৰতিষ্ঠিত বিজেপি কাৰ্যালয়ত মুখ্যমন্ত্ৰীৰ উপস্থিতিত ৰণনীতি প্ৰস্তুত হিমাচল প্ৰদেশৰ মান্দি লোকসভা সমষ্টিৰ অভিনেত্ৰী কংকনা ৰাণাৱতৰ পশ্চাৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে উলিয়াইছে বিশাল সমদল মান্দিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ পাই নিজকে গৌৰৱান্বিত বুলি মন্তব্য কৰিছে কংগনাই সমষ্টিটোত জয়ক লৈও প্ৰবল আত্মবিশ্বাসী অভিনেত্ৰীগৰাকী মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আক্ৰমণাত্মক ভূপেন বৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমৰ বিজেপিয়ে এটাও নিৰ্বাচন জিকা নাই বুলি মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে 2014 চনত নৰেন্দ্ৰ মোদী আৰু 2016 চনত আৰু 19 চনত সৰ্বানন্দ সোণোৱালৰ নেতৃত্বতহে বিজেপি নিৰ্বাচনত জয়ী হৈছিল বুলি কৰিছে মন্তব্য মাজুলীত যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈৰ প্ৰচাৰ মনোনয়ন পত্ৰ প্ৰদানৰ পিছতে মাজুলীত উপস্থিত হৈ নিৰ্বাচনী প্ৰচাৰ চলালে তপন গগৈয়ে মাজুলীৰ কেইবাটাও পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ তপন গগৈ হঠাৎ কংগ্ৰেছ বিধায়ক ৰচিত মণ্ডলৰ ঘৰত এ আই ডি এফ বিধায়ক কৰিমুদ্দিন বৰভূঞা ধুবুৰীত বদৰুদ্দিন আজমলে 7-8 লাখ গোটত জয়ী হ'ব বুলি দাবী কৰিছে কৰিমুদ্দিনে ৰকিবুল হুছেইনৰ কেৱল আজমলক গালি পৰাটোৱে কাম বুলি কটাক্ষ কৰে বিধায়ক কৰিমুদ্দিনে বিজেপি আৰু এ আই ডি এফক সমালোচনা নগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ বিজেপিৰ সংখ্যালঘু মৰ্চা এ আই ডি এফ প্ৰাৰ্থী আমিনুল ইছলামৰ হৈ প্ৰচাৰ চলোৱা বুলি কটাক্ষ নগাঁও লোকসভা সমষ্টিত বিজেপি প্ৰাৰ্থী দুজন বুলিও কটাক্ষ কৰে প্ৰদ্যুতে নগাঁও বছৰদবা সমষ্টিক সামৰি বিজেপি মিত্ৰজোঁটৰ সাংগঠনিক সভা সাংগঠনিক সভাত বিজেপিৰ ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজুৰ অংশগ্ৰহণ কৰে মন্ত্ৰী পীয়ুষ হাজৰিকা বিধায়ক ৰূপক শৰ্মা প্ৰাৰ্থী সুৰেশ বৰা আৰু বিজেপিৰ বহু নেতাকৰ্মী
নির্বাচন প্ৰচাৰৰ মাজতে নামঘৰত ৰজলিনা তেৰকি মেৰাপানীৰ তৰানি কলাজন সৃষ্টি গাড়ীপত্ৰী নামঘৰত কাজিৰঙাৰ কংগ্ৰেছ পাৰ্টিৰ ৰজলিনা তেৰকি নামঘৰত সেৱা লোৱাৰ লগতে নিৰ্বাচনত ৰাইজৰ আশীৰ্বাদ বিচাৰিলে কংগ্ৰেছ পাৰ্টিগৰাকীয়ে নগাঁও বৰহমপুৰৰ বামুনীত বিধায়ক জিতু গোস্বামীক লগত লৈ নিৰ্বাচনী প্ৰচাৰ চলালে কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসে ৰকিবুল হুছেইনকো সমালোচনা কামাখ্যা প্ৰসাদ দাসৰ আজমলকো সমালোচনাৰে থকা সৰকা কৰে বিজেপি পাৰ্টিজনে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে প্ৰস্তুত কৰা হৈছে মুখ্যমন্ত্ৰী ব্যস্ত খুচি 1 এপ্ৰিলৰ পৰা 15 এপ্ৰিললৈ 34খন জনসভাত ভাগ ল'ব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই 15 দিনত মুখ্যমন্ত্ৰী অংশ ল'ব 34খন জনসভাত মাজুলীৰ পৰা আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ নতুন নিৰ্বাচনী প্ৰচাৰ খুচি আজমলৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ আজমলৰ ওচৰত পানী জাৰিবলৈ যোৱা মহিলাসকলক সকিয়ালে নুৰুল হুদাই হুইল চেয়াৰত বহি যদি আজমলে এতিয়াও বিয়া পতাৰ কথা কৈছে তেনেহলে মহিলাসকল সাৱধান হ'ব লাগে বুলি মন্তব্য কৰিছে বিধায়ক নুৰুল হুদাই নগাঁৱত প্ৰদ্যুৎ বৰদলৈ আৰু সুৰেশ বৰাৰ বাকযুদ্ধ প্ৰদ্যুৎ বৰদলৈ নিজকে বহুত শিক্ষিত মানুহ বুলি ক'ব বিচাৰে এজন শিক্ষিত মানুহে এনেধৰণৰ কথা নকয় আকাশত চাং পতা মানে কি মই নাজানো বুলি কয় সুৰেশ বৰাই সুৰেশ বৰাই আকাশত চাং পাতিছে বুলি কটাক্ষ কৰিছিল প্ৰদ্যুৎ বৰদলৈ নাহৰকটীয়াত জমি উঠিছে নিৰ্বাচনী যুঁজ এইবাৰ বিধায়ক তৰংগ গগৈ গোভতি ধৰিলে বিৰোধী ঐক্যমঞ্চ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ হিমন্ত বিশ্ব শৰ্মা নাথাকিলে তৰংগ গগৈৰ নিচিনা নেতা ৱাৰ্ড মেম্বাৰো জয়ী হ'ব নোৱাৰে এনেদৰে মন্তব্য কৰে বিধায়ক তৰংগ গগৈৰ অহংকাৰত মত্ত হৈছে বুলি কৰে মন্তব্য নিশা নাহৰকটীয়াত নিৰ্বাচনী প্ৰচাৰ চলালে ডিব্ৰুগড়ৰ বিৰোধী ঐক্য প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ নাহৰকটীয়া সমষ্টিৰ তিনিআলি চাহ বাগিচা প্ৰেক্ষাগৃহত নিশা অনুষ্ঠিত হয় লুৰিণজ্যোতি গগৈৰ নিৰ্বাচনী সভা ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক সমালোচনা লুৰিণৰ বি পি এফক ভোট দিয়াৰ কোনো যুক্তি নাই এই মন্তব্য বি পি এলৰ ৰাজ্যসভাৰ সাংসদ ৰণগৌৰা নাৰ্জাৰীৰ হাগ্ৰাবা মহিলাৰী বি পি এফ দল শেষ হ'বগৈ আছে বুলি ভৱিষ্যৎবাণী কৰিছে সাংসদজনে মৰুভূমিত দাদাগিৰিৰ ৰাজনীতি নহ'ব বুলি সকীয় নিদিয়ে নাৰ্জাৰীয়ে মনোনয়ন পৰ্বৰে শক্তি দেখুৱাবলৈ সাজু দৰং ওদালগুৰিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া মনোনয়ন পৰ্বত প্ৰায় 40,000 সমৰ্থক সমবেত হ'ব বুলি দাবী কৰে সাংসদগৰাকীয়ে ৰঙিয়াৰ নিৰ্বাচনী সভাত এই মন্তব্য কৰে সাংসদজনে বিৰোধীকো চোকা ভাষাৰে সমালোচনা কৰে সাংসদগৰাকীয়ে উচ্চ ন্যায়ালয়ে সকাহ দিলে বিজেপি মিত্ৰজোঁটৰ প্ৰত্যাহ্বান হ'ব নোৱাৰে এনেদৰে মন্তব্য কৰে নৱকুমাৰ শৰণীয়া এই মন্তব্য বিজেপি প্ৰধান প্ৰমোদ বড়োৰ কোকৰাঝাৰত ইউ পি পি এল প্ৰাৰ্থীগৰাকীয়ে আহৰিলা গোটত জয়ী হ'ব বুলি দাবী কৰে প্ৰমোদ বড়োৱে বিজনীত 1 নং কোকৰাঝাৰ লোকসভা সমষ্টিৰ বি পি এফ প্ৰাৰ্থী খাম্পা বৰগোহাঁইৰ নিৰ্বাচনী প্ৰচাৰ বি পি এফৰ সুভাষ জাইৰ ব্লক কমিটিৰ অন্তৰ্গত খুজুৰা বগৰীত অনুষ্ঠিত নিৰ্বাচনী প্ৰচাৰ সভাত বিজেপি আৰু ইউ পি পি এল দলৰ পৰা 24জনকৈ নেতা কৰ্মীয়ে বি পি এফত যোগদান কৰে বিজেপিৰ আন এক নিৰ্বাচনী কৌশল ওদালগুৰিত বিজেপি কৰ্মীয়ে ঘৰে ঘৰে উৰুৱালে বিজেপিৰ পতাকা ঘৰে ঘৰে পতাকা উত্তোলন কৰে বিটিচি কাৰ্যবাহী সদস্য দিগন্ত বৰুৱাই সেই ঘৰখনত যাতে অন্য দলে ভোট খুজিবলৈ যাব নোৱাৰে তাৰ বাবে বিজেপিয়ে গ্ৰহণ কৰিছে এই কৌশল আগন্তুক নিৰ্বাচন বৰ্জনৰ হুংকাৰ অভয়াপুৰীৰ ৰাভাপাৰা দ্বিতীয় খণ্ডৰ বাসিন্দাৰ আজিলৈকে গাঁওখনত নহ'ল চৰকাৰী উন্নয়ন গাঁওখনত আছে 500ৰো অধিক ভোটাৰ গাঁওখনত 100 এবুৰী সমস্যা মৰণত শৰণ দি অহা যোৱা কৰিছে এখন বিপদ সংকুল দলঙেৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গীত গাই চৰ্চাত এজন যুৱক যুৱকজনে লিখি উলিয়াইছে নাটক গীত আৰু কবিতা বাক্সাৰ বৰমাত বৰমা কৈঠালকুচি পথত এখন সাধাৰণ পাণ দোকানেৰে পৰিয়াল পোহপাল দি আহিছে মুখ্যমন্ত্ৰীক প্ৰাণ ভৰি ভাল পোৱা নৱজিত বৰ্মনে লোকসভা নিৰ্বাচন পালেহি গোৱালপাৰা সমষ্টিত News18 অসমৰ সৰজমিন তদন্ত ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত পূব গোৱালপাৰাৰ চৰত নহ'ল উন্নয়ন গৰাকহনীয়া ৰোধৰ নামত একোৱে নকৰিলে সাংসদ বদৰুদ্দিন আজমলে নৱকুমাৰ শৰণীয়াৰ সপক্ষে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়ক লৈ অসন্তুষ্টি তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে সমাজকৰ্মী জনকলাল বসুমতাৰী নৱকুমাৰ শৰণীয়া বড়োমূলীয় নহয় আৰু সাংসদগৰাকীৰ জনজাতিৰ প্ৰমাণ পত্ৰ ভুৱা বুলি প্ৰত্যাহ্বান জনাই ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল জনকলাল বসুমতাৰী কোকৰাঝাৰত অবড়ো সুৰক্ষা কমিটি প্ৰাৰ্থী জোন দাসৰ নিৰ্বাচনী প্ৰচাৰ ইউ পি পি এল আৰু বি পি এফ দলক সমালোচনা কৰি কয় যে বিগত 17 বছৰে বি পি এফৰ দিনত বি টি চিৰ যিধৰণৰ কেলেংকাৰী সংঘটিত হৈছিল এতিয়া ইউ পি পি এল চৰকাৰৰ দিনতো সেই একেধৰণৰ ব্যাগুম কেলেংকাৰী সংঘটিত হৈ আছে শিলচৰ ৰাজপথত দমদমকৈ জ্বলি উঠিছে এখন টাটা মেজিক বাহন শিলচৰ আইজল পথৰ সোণাবাৰীত সংঘটিত হৈছে এই ঘটনা যান্ত্ৰিক বিজুতিৰ বাবে হঠাৎ জুয়ে আগুৰি ধৰে টাটা মেজিক বাহনখন
শিবসাগৰত 144 ধাৰা জাৰি কৰিছে প্ৰশাসনে প্ৰতিবাদ আৰু দান বৰঙণি সংগ্ৰহত দিয়া হৈছে বাধা পুনৰ আদেশ নিদিয়া পৰ্যন্ত বহাল থাকিব প্ৰশাসনৰ এই নিৰ্দেশনা ৰিয়ান পৰাগক লৈ আশাবাদী পিতৃ পৰাগ দাস বাকী থকা 12খন খেলতো ৰিয়ানে ভাল প্ৰদৰ্শন কৰিব বুলি আত্মবিশ্বাসী পৰাগ দাস ৰিয়ানৰ খেলখন উপভোগ কৰিছে পিতৃ মাতৃয়ে ৰিয়ানে ইণ্ডিয়া টীমত সুবিধা পালে ভাল লাগিব বুলিও প্ৰকাশ কৰে পৰাগ দাসে আইপিএলত অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগে দেখুৱালে দুৰ্দান্ত প্ৰদৰ্শন 45টা বলত ৰিয়ানে সংগ্ৰহ কৰে বিস্ফোৰক 84 ৰান 6টা ছিক্সাৰ আৰু 7টা চাৰিৰে ৰিয়ানে সজাই নিজৰ ইনিংছ ইনিংছ সজায় আৰু জয়পুৰত দিল্লী কেপিটেলছৰ বিৰুদ্ধে খেলা আইপিএলৰ এখন খেলতো বৃহস্পতিবাৰে নিশা ৰিয়ানে দেখুৱায় দুৰ্দান্ত প্ৰদৰ্শন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চৰকাৰী বাসগৃহত বিল গেটছ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বিল গেটছৰ আলোচনা এয়াৰ পৰা ডিজিটেল পেমেণ্টছলৈ আলোচনা কৰা হয় বৈঠকত আলোচনাত স্থান পালে জলবায়ু পৰিৱৰ্তনেও প্ৰযুক্তি স্বাস্থ্য জলবায়ু সন্দৰ্ভতো কৰা হয় আলোচনা কলিয়াবৰৰ দেওচুৰত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰিছে এখন মালবাহী ট্ৰাক ৰাজস্থানৰ পৰা উজনি অসমলৈ বুট কঢ়িয়াই আনিছে ট্ৰাকখনে দুৰ্ঘটনাত কথমপে প্ৰাণৰক্ষা পৰে চালক আৰু হেণ্ডিমেনৰ গতিৰ ৰোধত তীব্ৰ গতিৰে পাৰ হ'ব খোজোতে সংঘটিত হয় এই ঘটনা নুমলীগড়ৰ কালিয়নী চাহ বাগিচাত উদ্ধাৰ এটা নাহৰ ফুটুকীৰ মৃতদেহ পৰস্পৰৰ মাজত যুঁজত নাহৰ ফুটুকীটোৰ মৃত্যু সন্দেহ কৰা হৈছে বন বিভাগে উদ্ধাৰ কৰে মৃত নাহৰ ফুটুকীটো অঞ্চলটোত অব্যাহত আছে এতিয়া নাহৰ ফুটুকীৰ আতংক টিয়কৰ চিন্তামণিগড়ত ৰঙালী বিহু কাদৰাৰ প্ৰস্তুতি তাঁতশালত যুৱতীয়ে চানাইলৈ বুলি বৈছে গুটি ফুলৰ গামোচা জাক জাক জিয়ৰীয়ে মুখত বিহু গীত লৈ দুহাত জেতুকা বুলীয়া কৰি ঢাপলি মেলিছে বিহুৰ আখৰালৈ ঢোলৰ গুমগুমনিয়ে বিহুৰ আখৰাৰ বতৰা আনিছে অঞ্চলটোলৈ অসমীয়া প্ৰাণৰ ৰঙালী বিহু কাদৰাৰ প্ৰস্তুতি গহপুৰত তাঁতশালে তাঁতশালে ব্যস্ত হৈ পৰিছে গৃহিণী গহপুৰৰ বালিজান বিলঠিয়া পূৰ্বজ্যোতি নিগমত ঘৰে ঘৰে এতিয়া তাঁতশালত বৈছে বিহুৱান ৰিহা ৰুমাল টঙালি এতিয়া যেন আহৰি নাই প্ৰতিগৰাকী অসমীয়াৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী বাইহাটা চাৰিআলিতো দেখা গৈছে বাদ্য নিৰ্মাতাসকলৰ ব্যস্ততা দিন ৰাতি একাকাৰ কৰি নিৰ্মাণ কৰি ওলাইছে ঢোলকে কৰি বিভিন্ন বাদ্য বংশানুক্ৰমে বিহু ঢোল নিৰ্মাণ কৰি আহিছে মা কালী বাদ্য ভাণ্ডাৰ নামৰ বিপণীখনে নাজিৰাৰ ৰজাপুল ৰংগমঞ্চত 15 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ ঢোলবাদন পেপা গগনা সুতুলিৰ কৰ্মশালা 17 মাৰ্চৰ পৰা 15 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু কৰ্মশালা বিহু কৰ্মশালাত বিহু নাচ ঢোলবাদন পেপা গগনা সুতুলিৰো প্ৰশিক্ষণ দিয়া হৈছে ধেমাজি ঐতিহ্যমণ্ডিত হাবুঙৰ প্ৰাংগণত 7 দিনীয়াকৈ আয়োজন কৰা হৈছে বিহু নৃত্য কৰ্মশালা বিনামূলীয়াকৈ অনুষ্ঠিত কৰা বিহু ঢোল আৰু বিহু নাচৰ কৰ্মশালাত প্ৰায় 200 প্ৰশিক্ষাৰ্থীয়ে কৰিছে অংশগ্ৰহণ বাপতি হাঙন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী মৰিয়নীৰ চেলেংহাটত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা বৰহমথুৰি সাংস্কৃতিক গোষ্ঠী আৰু ৰুংচেৰী সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত কৰ্মশালা অনুষ্ঠিত হৈছে 10 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা গেংষ্টাৰৰ পৰা নেতা হোৱা মুখতাৰ আনচাৰীৰ মৃত্যুৱে লৈছে এতিয়া নতুন মূৰ মুখতাৰ আনচাৰী বি খুৱাই হত্যা কৰাৰ বিস্ফোৰক অভিযোগ পুত্ৰৰ খাদ্যত বি মিহলাই পিতৃক হত্যা কৰাৰ অভিযোগ পুত্ৰ উমৰ আনচাৰীৰ আদালতৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ মুখতাৰ আনচাৰীৰ পৰিয়ালৰ ইফালে মুখতাৰ আনচাৰীৰ হৃদৰোগত আক্ৰান্ত হৈছে বুলি মৃত্যুমুখত পৰিছে বুলি চিকিৎসালয়ত প্ৰকাশ কৰা হৈছে গেংষ্টাৰৰ পৰা নেতা হোৱা মুখতাৰৰ মৃত্যুৰ পিছতে এতিয়া বান্দাত কটকটীয়া নিৰাপত্তা গঢ়ি তোলা হৈছে গাজীপুৰৰ বান্দাত 144 ধাৰা জাৰি কৰি মোতায়েন কৰা হৈছে বৃহৎ নিৰাপত্তাৰক্ষী দল হায়দৰাবাদৰ আছিফ নগৰত সংঘটিত হৈছে ভয়ানক অগ্নিকাণ্ড আছিফ নগৰ থানাৰ পাৰ্কিঙৰ সংঘটিত হৈছে অগ্নিকাণ্ড থানাৰ সমীপৰ কেইবাটাও অট্টালিকালৈ বিয়পি গৈছে জুই কেইবাখনো বাহনো জুইত ভস্মীভূত হৈছে নাট প্ৰদৰ্শনৰ বাবে উত্তৰ প্ৰদেশৰ অযোধ্যালৈ আমন্ত্ৰিত অসমৰ নাট্যগোষ্ঠী লখিমপুৰৰ 1নং মাছ নদীৰ অভিনৱ থিয়েটাৰে 31 মাৰ্চত অযোধ্যাত মঞ্চস্থ কৰিব কৰুৱা সচ নামৰ হিন্দু নাটকখন আৰু এই ৰাষ্ট্ৰীয় নাট সমাৰোহত দেশৰ বিভিন্ন ৰাজ্যৰ 5টা নাট্যগোষ্ঠীয়ে কৰিব অংশগ্ৰহণ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ বক্তৃতা অনুষ্ঠান ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ৰ অন্তৰ্গত ভাৰতীয় ভাষা সমিতিৰ উদ্যোগত 22 আৰু 28 মাৰ্চত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ বক্তৃতা অনুষ্ঠান দুটা বিশ্ববিদ্যালয়খনৰ সংস্কৃত বিভাগ আৰু কৃষ্ণকান্ত সন্দিকৈ চৰকাৰী সংস্কৃত মহাবিদ্যালয় প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় হাজো আৰক্ষীৰ বিৰুদ্ধে অভিযুক্তক গ্ৰেপ্তাৰত ব্যৰ্থ হোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ এমাহ পূৰ্বে হাজোত চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল এজন লোকক হাজোৰ বাগতাত সংঘটিত হৈছিল এই চাঞ্চল্যকৰ ঘটনা আজিলৈকে অভিযুক্তক গ্ৰেপ্তাৰ নকৰাত খুব ভুক্তভোগী
Morigaon Hokurbara Pora, the Nidina Bornito Kaja Hosir Aram Hotua, Hans Critic Mohochop, Morigaon Ogoros, School Kelpot Hart on Sita Hose, Hans Critic Mohochop, Mohochabot, Udpakito, Tivahakola Kola Christi, Mokoli Hopat on Kolobo, Kiba Rafu Montreal. Zagirodot, Prokiti Premim on Saw Hom Namor Hongo Tondo Prohokonio, Podoke, Mumurho Bosta Utarva, Dusprite, Johamalok Secret Sabaran, Kuri, Mokoli Kuri Dileb on Achala, Teteli Bahar, Mokoli Korahoi, a Dusprite, Boyno Prankito. বারবছৰতে প্ৰতিভাৰ সমক দেখুৱাইছে বিশ্বনাথ চাৰিয়ালিৰ খৰাহিমলৰ জ্যোতিষমান বৰাই বহুকেইটা থলুৱা ভাষাত প্ৰায় 40টা গান নিজে ৰচনা কৰাৰ লগতে কণ্ঠদান কৰি পশ্চিমবংগ বিজ্ঞান সমিতিৰ পৰা জ্যোতিষমানে লাভ কৰিছে বঁটা সপ্তম শ্ৰেণী ছাত্ৰ হৈছে জ্যোতিষমান বৰা ইমৰিয়া ডেফডিল নাৰ্চাৰীলৈ বিশেষ স্বীকৃতি লাভ কৰিলে উদ্যান শস্য দপ্তৰৰ সৰ্বোচ্চ সন্মান ভাৰত চৰকাৰৰ কেন্দ্ৰীয় উদ্যান শস্য প্ৰতিষ্ঠানে আগবঢ়ালে 3 ষ্টাৰ সন্মান উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ 3 ষ্টাৰ নাৰ্সাৰী হিচাপে স্বীকৃতি লাভ কৰি উৎফুল্লিত হৈ পৰিছে নাৰ্সাৰীখনৰ স্বত্বাধিকাৰ ৰাজীৱ শৰ্মা নামৰূপৰ ব্ৰহ্মপুত্ৰ ভেলি ফাৰ্টিলাইজাৰ লিমিটেড মক ড্ৰিল ডিব্ৰুগড়ৰ পৰা অহা এনডিআৰএফ আৰু হাৰ কাৰখানাৰ সিআৰপিএফৰ লগতে অগ্নিনিৰ্বাপক বাহিনী অংশ লৈ মক ড্ৰিলত দুৰ্যোগৰ সময়ত লবলগীয়া সকলো সাৱধানতা অৱলম্বন কৰা হৈছে এই অনুশীলনত মহানগৰীৰ পৰা নিখুজ এটি কিখুৰ 24 মাৰ্চৰ পৰা নিখুজ হৈ আছে অভিলাস দাস নামৰ কিখুৰজন জ্যোতিষ শ্রীনগৰ ভগৱত ধামত ঘৰ অভিলাস দাসৰ কিখুৰজনৰ নিৰুদ্দেশ সন্দৰ্ভত উদালবাকৰা থানাত পৰিয়ালে দাখিল কৰিছে এজাহাৰ উদালবাকৰা আৰক্ষীয়ে ছদিনে পুংপুত্ৰ উলিয়াব পৰা নাই অভিলাসক গোহাইগাঁৱত একেলগে উদ্ধাৰ হৈছে দুটা শিশুৰ মৃতদেহ ধাননি পথাৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহ দুটা তুলসী বিলৰ জামুনতা তৰি গাঁৱৰ ধাননি পথাৰত উদ্ধাৰ কৰা হৈছে শিশুৰটাৰ মৃতদে মৃত শিশুৰটা হৈছে নৰজামুল হক আৰু ৰক্ষী কৈছে আৰক্ষী আৰম্ভ কৰিছে তদন্ত দেখৰ কেবাখনো আখাইৰ উচ্চ শিক্ষানুষ্ঠানত জাল পেলাইছে এতিয়া কুখ্যাত কন্ট্ৰাক্টবাদী সংগঠন আইএছআইএছ আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা জামিয়া মিলিয়া ইছলামিয়া বিশ্ববিদ্যালয়ত আইএছআইএছৰ লিংক কুখ্যাত কন্ট্ৰাক্টবাদী সংগঠনৰ আইএছআইএছৰ একেখন জালতে পৰিছে আইআইটি গুৱাহাটীও আইএছআইএছৰে সংযোগ থকাৰ সন্দেহত আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা আটক হৈছিল সাতজন ছাত্ৰ ইপিনে আইআইটি গুৱাহাটীৰ পৰা তসিফ আলী ফারুকীক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে এছটিএফএ মহানগৰীৰ হাতীগাঁৱৰ অজন্তা পথত ঘৃণনীয় কাণ্ড যুৱতীয়ে গা ধুই থকাৰ সময়তে নগ্ন ভিডিঅ' ৰেকৰ্ডিং এজন যুৱকে মোবাইলত গোপনে বন্দী কৰিছিল গা ধুই থকাৰ ভিডিঅ' স্থানীয় ৰাইজে কৰাইত কৰি কলকাতাৰ যুৱকজনক উত্তম মাধ্যমত আহে এটা যুৱকজনৰ নাম হৈছে সামিম আক্তাৰ তামুলপুৰত চৰকাৰী জৰীপৰ নামত অবাধ ধন সংগ্ৰহক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি তামুলপুৰৰ অময়াপুৰ গাঁৱত এই পৰিস্থিতি সুদৰ্শন চক্ৰ এণ্ড পাৱাৰ কৰ্পৰেচন নামৰ এন জি অ'ৰ কৰ্মকৰ্তাৰ বিৰুদ্ধে ধন সংগ্ৰহৰ অভিযোগ কংগ্ৰেছক বাৰিষাৰ ভেকুলী একখা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ বি পি এফে ঠিকাদাৰৰ পৰাহে ভোট পাব বুলি কটাক্ষ কৰে মন্ত্ৰীজনে সাংসদ নৱকুমাৰ শৰণীয়াকো সমালোচনা কৰে মন্ত্ৰীগৰাকীয়ে বুথ কমিটিৰ সভাত অংশগ্ৰহণ মন্ত্ৰী দাসৰ কংগ্ৰেছ এআইডিএফৰ কটাক্ষ পবিত্ৰ মাৰ্ঘেৰিটা দুয়োটা দলৰে লক্ষ্য মিয়া মুছলমানৰ ভোট বুলি কটাক্ষ বিজেপিৰ নেতাজনক নিৰ্বাচনত কংগ্ৰেছ এআইডিএফৰ জাতীয় পৰিষদ সকলো একাকাৰ হৈছে বুলি মন্তব্য কৰে পবিত্ৰ মাৰ্ঘেৰিটাই জম্মু কাশ্মীৰত পথ দুৰ্ঘটনাত আহত হৈছে দহজন লোক জম্মু শ্ৰীনগৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই পথ দুৰ্ঘটনাত জম্মুৰ পৰা শ্ৰীনগৰলৈ গৈ থকা অৱস্থাতে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত দ খাৱৈত বাগৰি পৰিছে এখন চাৰিচকীয়া বাহন গহপুৰ দক্ষিণাঞ্চলৰ মিচিং ৰাইজৰ মাজত কংগ্ৰেছৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ বৰতামুলী ৰাউনমুখ খাৰৈপৰীয়া লোহিতমুখ আদি পঞ্চায়তত উপস্থিত হৈ ৰাইজৰ মাজত নিৰ্বাচনী প্ৰচাৰ কৰে শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল কঞ্জয়ে হাইলাকান্দিত বিৰল প্ৰজাতিৰ বন্যপ্ৰাণীসহ দুজনক আটক কৰিছে আৰক্ষীয়ে এটা বিলাসী বাহনৰ পৰা উদ্ধাৰ হৈছে বহুকেইটা বন্যপ্ৰাণী হাইলাকান্দি আৰু কাছাৰ জিলাৰ সীমান্তৰ পৰা সৰবৰাহ কৰা হৈছিল এই বন্যপ্ৰাণীসমূহ চৰকাৰী বিদ্যালয়ত নামভৰ্তিৰ বাবে এতিয়া হেতা ওপৰা কামৰূপ জিলাৰ বংখৰৰ ভিংগেশ্বৰ হাইস্কুলত এক ব্যতিক্ৰমী দৃশ্য অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়খনত সন্তানক পঢ়াবৰ বাবে ইচ্ছা বহু লোকৰ লক্ষ্ণৌৰ হোটেলত ভয়ংকৰ অগ্নিকাণ্ড বালাগঞ্জ আৰক্ষী চকীৰ সমীপত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এখন চাৰিচকীয়া বাহনতো লাগিছে জুই অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই ডিমৰিয়াৰ মিতনীত অনুষ্ঠিত দল মহোৎসৱৰ সামৰণি অন্তিম দিনা উলিওৱা হৈছে ঘনুচা যাত্ৰা 600 বছৰ পৰম্পৰা অক্ষুণ্ণ ৰাখি ডিমৰিয়াৰ পাঁচকুচি ৰাইজৰ উদ্যোগত অনুষ্ঠিত হৈছে এই দল মহোৎসৱৰ বঙাইগাঁৱত যাতায়াতৰ দুৰৱস্থা পথৰ দুৰৱস্থাৰ বাবে ঠেলাৰে চিকিৎসালয়ত নিব লগা হৈছে ৰোগীক
নাম্বাৰ পৰা তৃতীয় খণ্ডত বাস পথৰ জৰাজীৰ্ণ ৰূপ সাংসদ আব্দুল খালিকক আবেদনৰ পিছতো নিৰ্মাণ নহল পথছোৱা অধ্যাপক নগেন হৈকেলৈ কাউন্সিল অফ এছিয়াটিক সোসাইটি কলকাতাৰ তৰফৰ পৰা প্ৰফেছৰ সুকুমাৰ সেন স্মাৰক সোণৰ পদক দিয়া হৈছে 2023 চনৰ বাবে আগবঢ়োৱা হৈছে এই পদক 6 মে'ত কলকাতাৰ পাৰ্ক ষ্ট্ৰীটত থকা বিদ্যাসাগৰ ভৱনত হৈকিয়া প্ৰদান কৰা হ'ব এই সন্মান আইপিএলৰ ইতিহাসত সৰ্বকালৰ অভিলেখ ভংগ সানৰাইজ হায়দৰাবাদৰ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 277 ৰাণ সংগ্ৰহেৰে আইপিএলৰ ইতিহাসত সৰ্বাধিক স্কোৰ বেটছমেন অভিষেক শৰ্মাৰ মাত্ৰ 23 বলত 63 ৰাণ সংগ্ৰহ মহানগৰ আৰক্ষীৰ জালত কুখ্যাত প্ৰবঞ্চক ধৃত প্ৰবঞ্চকটো ভৰত কুণ্ডাৰ বহু লোকৰ পৰা কোটি কোটি টকা আত্মসাত কৰিছিল এই প্ৰবঞ্চকটোৱে বিভিন্ন ব্যৱসায়ৰ নামত ধন আত্মসাত কৰিছিল প্ৰবঞ্চকটোৱে নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিৰ ধাৰাবাহিক যোগদান লাহৰিঘাটত গেৰুৱা হল বহু সংখ্যালঘু লোক মন্ত্ৰী পীয়ুষ হাজৰিকাৰ উপস্থিতিত যোগদান কাৰ্যসূচী প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰক সমালোচনা বিধায়ক দিগন্ত কলিতাৰ জাকিৰ হুছেইন চিকদাৰৰ মনটো বিজেপিৰ লগতে আছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে কমলপুৰৰ বিধায়কগৰাকীয়ে ভূপেন বৰাকো কটাক্ষ দিগন্ত কলিতাৰ শিৱসাগৰৰ প্ৰগতি চাৰিআলিত অঘটন জ্বলি উঠিল এখন ছুইফ্ট বাহন কথমপি প্ৰাণৰক্ষা চালকৰ নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মাৰে বাহনখনে ডিভাইডাৰত খুন্দিয়াৰ পিছতে জ্বলি উঠে বাহনখন অগ্নি নিৰ্বাপক বাহিনীয়ে পিছত নিৰ্বাপন কৰে জুই মহাৰাষ্ট্ৰত নক্সাল উগ্ৰপন্থী বিৰোধী অভিযান অভিযানত জব্দ কৰিছে বৃহৎ পৰিমাণৰ বিস্ফোৰক সামগ্ৰী এন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে কেইবাটাও নক্সাল উগ্ৰপন্থী আৰক্ষীৰ গুলীয়াগুলীতো লিপ্ত হয় উগ্ৰপন্থী দলটোৱে বোকাখাট আৰক্ষী থানা ঘেৰাও কৰে সকলোকে যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙৰ হত্যাকাৰী গ্ৰেপ্তাৰৰ দাবী তুলি কৰে প্ৰতিবাদ নিহত ব্যৱসায়ীজন বোকাখাটৰ কাকচাঙৰ যুৱ ব্যৱসায়ী ৰয়েল ৰংহাং মানকাছাৰৰ ভাৰত ভাংলা সীমান্তৰ কুকুৰাডাঙাত খাৰুৱা বন্ধা আৰক্ষীৰ অভিযান অভিযানত জব্দ হৈছে 12টা পশুধন উন্মুক্ত নদী পথেৰে চোৰাং পশুধন সৰবৰাহকাৰীয়ে বাংলাদেশলৈ সৰবৰাহ কৰাৰ সময়তে আৰক্ষীয়ে জব্দ কৰে 8টা হাঁহ গৰু আৰু 4টা ম'হ আমগুৰিৰ হালুৱা টিঙত বিজেপিৰ বিশাল বাইক ৰেলী বিজেপি প্ৰাৰ্থী তপন গগৈৰ সমৰ্থনত উলিওৱা হয় এই বৃহৎ বাইক ৰেলী হালুৱা টিঙত দুৰ্গাবাৰী হাইস্কুলৰ পৰা ওলোৱা হৈছে এই ৰেলী আৰু ৰেলীত সহস্ৰাধিক সমৰ্থকে কৰিছে অংশগ্ৰহণ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক সমালোচনা আপৰ সোণোৱালে নাগৰিকত্ব সংশোধনী আইনৰ সন্দৰ্ভত বিভ্ৰান্তিকৰ মন্তব্য কৰাৰ অভিযোগ কাৰ বিৰুদ্ধে সৰব আম আদমী পাৰ্টী দিগন্ত কলিতাক উভতি ধৰিলে দৰং ওদালগুৰি কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীয়ে দিগন্তক ঠিকাদাৰী কৰি বিধায়ক হোৱা বুলি কৰে কটাক্ষ দিগন্তৰ সমালোচনাৰ নৈতিক অধিকাৰ নাই বুলি মন্তব্য কৰে মাধৱ ৰাজবংশীয়ে ফকীৰগঞ্জ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত হেৰইনসহ এজনক গ্ৰেপ্তাৰ কৰা হৈছে হালকাটা অঞ্চলত অভিযান চলাই জব্দ কৰিছে 18টা হেৰইন ভৰ্তি কণ্টেইনাৰ আৰু 2টা চাবোনৰ বাকচ অবৈধ চোলাইৰ বিৰুদ্ধে এগৰাকী সাহসী যুৱতীৰ প্ৰশংসনীয় পদক্ষেপ কামৰূপ জিলাৰ শিঙিমাৰী বনিয়া চুবাত অবৈধ মদৰ ঘাটিত যুৱতীগৰাকীৰ নেতৃত্বত অভিযান চলালে স্থানীয় হৈছে সদৌ চাওতাল ছাত্ৰ সন্থাৰ 14তম বাৰ্ষিক অধিৱেশনত অংশগ্ৰহণ কৰে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে চাওতাল জনগোষ্ঠীক 70 বছৰে অসম চৰকাৰে প্ৰতাৰণা কৰি অহাৰ অভিযোগ সদৌ চাওতাল ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক ৰিমন চৰেণৰ নলবাৰীৰ ধমধমাৰ মহিনা শান্তিপুৰস্থিত বসন্ত পুখুৰী পাৰ 85 সংখ্যক দৌল মহোৎসৱৰ সামৰণি দৌল মহোৎসৱক বৃহস্পতিবাৰে শুকুৱেৰি আছিল 24 মাৰ্চৰ পৰা আৰম্ভ হৈছিল দৌল মহোৎসৱৰ নিশালৈকে সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হৈছিল মোদী গেৰাণ্টিৰ দৰে কংগ্ৰেছ মুক্ত অসমৰ গেৰাণ্টি মুখ্যমন্ত্ৰী কাজিৰঙাৰ কংগ্ৰেছ প্ৰাৰ্থীকো বিজেপিলৈ মাতিলে আহিব বুলি দাবী জনাই মুখ্যমন্ত্ৰীয়ে 2026ৰ আগত কংগ্ৰেছ সম্পূৰ্ণৰূপে শেষ হ'ব বুলি দাবী কৰে মুখ্যমন্ত্ৰী ৰাজ্যব্যাপী অব্যাহত আছে বিনামূলীয়া পাঠ্যপুথি বিতৰণ প্ৰক্ৰিয়া 1 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব নতুন শিক্ষাবৰ্ষ বিদ্যালয় অব্যাহত আছে পাঠ্যপুথি বিতৰণ প্ৰক্ৰিয়া সমাগত হেঁপাহৰ ৰঙালী বিহু চেনেহৰ বিহুটি কাদুৰিবলৈ সাজু হৈছে এতিয়া ৰাজ্যবাসী সমান্তৰালকৈ সাজু হৈছে তামোলপুৰৰ সাগৰিকা বিহু হুঁচৰি দল বিহু প্ৰদৰ্শনৰ বাবে আখৰাত ব্যস্ত হৈ পৰিছে হুঁচৰি দলটো পদূলিমুখত হেঁপাহৰ ৰঙালী বিহু মঙলদৈত পাঁচদিনীয়া বিহু নাচ ঢোলবাদনৰ কৰ্মশালা অনুষ্ঠিত হৈছে য'ত অংশগ্ৰহণ কৰিছে মঙলদৈৰ বিভিন্ন প্ৰান্তৰ কণ কণ শিশুৱে ৰহাটো ব্যস্ত ঢুলীয়া নাচনী ফুলগুৰিৰ ৰঙালী বিহু উদযাপন সমিতিয়ে আয়োজন কৰা 15-দিনীয়া বিহু কৰ্মশালাত অংশ লৈছে অঞ্চলটোৰ যুৱক যুৱতী কিশোৰ কিশোৰী আৰু শিশুসকলে
নগাঁও লোকসভা সমষ্টিৰ ময়ৰাবাৰীত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ পৰিদ্যুৎ বৰদলৈৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ শূন্য হ'ব বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া পৰিদ্যুৎ বৰদলৈ হাৰে হিমুজে নিজকে কংগ্ৰেছ বুলি দাবী কৰে পৰিদ্যুৎ বৰদলৈ নিৰ্বাচনী প্ৰচাৰৰ লগতে সামাজিক মাধ্যমতো প্ৰচাৰত আগবাঢ়িছে শাসকীয় বিজেপি সামাজিক মাধ্যমত কৌশলী প্ৰচাৰত নামিছে গেৰুৱা বাহিনী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমত প্ৰকাশ কৰিলে এই ভিডিঅটো গুৱাহাটী লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ প্ৰচাৰ কাৰ্যসূচী জাফৰি গোগত আয়োজন কৰা এক বিশাল অনুষ্ঠানত উপস্থিত হয় প্ৰচাৰ চলাই বিজুলী কলিতা মেধিয়ে নিৰ্বাচনত মিচিং লোকৰ সঁহাৰি বিচাৰিলে বিজুলী কলিতা মেধিয়ে নলবাৰী জিলাৰ মহিলা ভোটাৰৰ মাজত সজাগতা অভিযান জিলা প্ৰশাসনৰ আয়ুক্ত কাৰ্যালয়ৰ মহিলা কৰ্মচাৰী অংশ ললে সজাগতা কাৰ্যসূচীত গোলপীয়া সাজ পৰিধান কৰি হাতে হাতে প্লে কাৰ্ড লৈ ভোটদানৰ বাবে জনালে আহ্বান ধৰ্মনগৰৰ বিজেপি প্ৰাৰ্থী কৃষিদেৱ বৰ্মনৰ মনোনয়ন দাখিল বিশাল শোভাযাত্ৰাৰে আহি মনোনয়ন দাখিল কৰিলে বিজেপি প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পৰ্বৰ বাবে দুলুবাৰী বজাৰৰ পৰা বাহিৰ কৰি উলিয়ালে বিশেষ বিশাল ৰেলী ৰেলীত অংশগ্ৰহণ কৰিছে শ শ সমৰ্থকে আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং